নমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনলৈ তোমালোক স্বাগতম জনাইছোঁ। নতুন লেকচনৰ দেখা সপ্তম শ্ৰেণীৰ গণিতৰ পৰিমাণৰ তুলনা এই অধ্যায়টোৰ অন্তৰ্গত অনুশীলনী 8.3 অন্তা খণ্ডত মানসিকভাৱে দিবলৈ ওলাইছোঁ। আজি এই খণ্ডটোত আমি 10 নম্বৰ আৰু 11 নম্বৰ প্ৰশ্নত আলোচনা কৰিম। 10 নম্বৰ প্ৰশ্নটো আছিলে 1,25,000 টকাৰ 10% সুতৰ 1 বছৰ 6 মাহৰ সুত উলিওৱা। আচলতে এইটো সুতৰ হাৰ হ'ব লাগে, ইয়াতে আমাৰ এইটো আমি সুতৰ হাৰ বুলি ধৰি ল'ম। এইটো যে 10% হাৰত বছৰি 10% হাৰত 1 বছৰ 6 মাহত সুত উলিয়াব লাগে 1,25,000 টকাৰ। তাৰপিছত আছিলে 11 নম্বৰটোত শতকৰা বছৰি 12% সুতত 1,500 টকাৰ 2 বছৰ 9 মাহৰ সুত আৰু সমৃদ্ধি মূল দুটা উলিয়াব দিছে আমাৰ ইয়াতে। তাত আমি সুত আৰু সমৃদ্ধি মূল দুটা উলিয়াম। কেৱল আগৰ গণিতীয়াতকৈ অকণমান তোমালোকে ব্যতিক্ৰম পাবা। এইটো অলৰেডি যে আগতে আমাৰ 1 বছৰ 2 বছৰ 3 বছৰ এনেকুৱা ধৰণৰ গোটা সংখ্যা দিয়া আছিলে, ইয়াত দিছে 1 বছৰ 6 মাহ, ইয়াত দিছে 2 বছৰ 9 মাহ। গতিকে আমি 12 মাহত যিটো 1 বছৰ, গতিকে 1 মাহ মানে কিমান, আমি 12 ভাগৰ 1 বছৰ বুলি কওঁ। 6 মাহ মানে 12 ভাগৰ 6 বছৰ, 9 মাহ মানে 12 ভাগৰ 9 বছৰ। তাৰপিছত আমি ভগ্নাংশটো লঘিষ্ঠ আকাৰলৈ লৈ যাওঁ, সেইটো বেলেগ কথা নজানো। এনেকুৱা ধৰণৰ যেনে ধৰি লোৱা যে 100 পইচা মানে হ'ল কিমান, যে 1 টকা। গতিকে 1 পইচা মানে কিমান হ'ব, 100 ভাগৰ 1 টকা। একেদৰে 12 মাহ মানে হ'ল 1 বছৰ, গতিকে 1 মাহ মানে কিমান হ'বগৈ, 1 ভাগৰ 12 বছৰ। 6 মাহ মানে কিমান হ'বগৈ, যে 12 ভাগৰ 1 পূৰণ 6, গতিকে আলটিমেটলি 12 ভাগৰ 6 বছৰ। ঠিক তেনেকৈ 9 মাহ মানে 12 ভাগৰ 9 বছৰ লিখিম আমি। এতিয়া আহা আমি আগবাঢ়িছোঁ গণিতকেইটা সমাধান কৰালৈকে। এতিয়া আমাক দিয়া আছে পি যুগেলটো, অৰ্থাৎ মূলধন যুগেলটো 1,25,000 টকা আৰু সুতৰ হাৰ 10%। সময় দিয়া আছিলে 1 বছৰ 6 মাহ, 1 বছৰ মানে 1 সমস্ত কৰি লোৱা আৰু 6 মাহ মানে 12 ভাগৰ 6 বছৰ। অলপতে ক'লোঁ যে যিহেতু 12 মাহত 1 বছৰ, 1 মাহ মানে হ'বগৈ 12 ভাগৰ 1 মাহ, গতিকে 6 মাহ মানে 12 ভাগৰ 6 বছৰ। 1 মাহ মানে 12 ভাগৰ 1 বছৰ, 6 মাহ মানে 12 ভাগৰ 6 বছৰ। এতিয়া আমি যদি 6 6 এবাৰ হৰণ কৰোঁ, এবাৰ যাব আৰু 12 2বাৰ যাব, গতিকে 1 সমস্ত 2 ভাগৰ 1 বছৰ হ'ব আৰু 1 2 গুণ 2 2 1 3, গতিকে 2 ভাগৰ 3 বছৰ হ'বগৈ সময়। এতিয়া আই যুগলটো কিমান আছে, আমাৰ সূত্ৰটো পি এন আৰ হৰণ 100, গতিকে এইফালৰ পৰা আমি কি কৰিম, যে তোমাৰ পি মানে 1,25,000, এন মানে 3/2 পাতিব, আৰ মানে কি হ'ল 10, এইফালৰ পৰা আৰু 100টো আছে। এতিয়া এই দুইটোত ইয়াতে লবত আছে যদি তলৰ বস্তু হৰ, গতিকে পিছৰ পৰ্যায়ত আমি কৰিছোঁ কি, দুইটো তলত নমাই নিছোঁ। তোমালোকে ওপৰৰখিনি যদি কেলকুলেশ্যনটো কৰি ল'ব পাৰা যে 2ৰে এই 10 কাটিলে 5 বাৰ যাব, তেনেকৈ তুমি কেলকুলেশ্যনটো কৰিব পাৰা, নতুবা তুমি এই দুইটো তললৈ নমাই নিছা। তাৰপিছত আমি কটাকটিখিনি কৰিম। এইফালৰ পৰা চাওঁ যদি 10ৰে 10ক 1বাৰ 100ক 10 বাৰ, এই 10টোৰে যদি 1,25,000ক আমি হৰণ কৰোঁ কি হ'বগৈ, 12,500, এটা শূন্য কমি যাব। 2ৰে 15 ইয়াক যদি আমি হৰণ কৰোঁ কিমান হ'ব, 6,250, গতিকে থাকিলে পিনে 6,250 আৰু 3, গতিকে 18,750 আই মান, গতিকে এইটোৱে হ'বগৈ আমাৰ সুত, গতিকে নিৰ্ণয় সুত 18,750 টকা হ'বগৈ। অকণমান ডাঙৰ কৰি দিছোঁ, চাই লোৱা। ইয়াৰ পিছৰ গণিতটো আছিলে শতকৰা বছৰি 12% সুতত 1,500 টকাৰ 2 বছৰৰ 9 মাহৰ সুত আৰু সমৃদ্ধি মূল উলিওৱা। এইবাৰ আমাক দুটাই সুধিছে, সুতো উলিয়াব লাগিব, সমৃদ্ধি মূল। তোমালোকে জানা যে সমৃদ্ধি মূল মানে কি, মূলধন আৰু সুতৰ যোগফল। মূলধনৰ লগত সুতখিনি যোগ কৰিলে আমি সমৃদ্ধি মূলটো পাই যাম। এতিয়া আছোঁ আমি 11 নম্বৰটোলৈ আহিছোঁ। উত্তৰটো দিয়া আছে আমাক পি মূলধন 1,500 টকা, আৰ 12% হ'ব, শতকৰা বছৰি 12% সুতত বুলি কৈছে, গতিকে 12%। সময় 2 বছৰ 9 মাহ, 2 বছৰৰ কাৰণে 2 সমস্ত অনা আৰু 9 মাহ মানে 12 ভাগৰ 9 বছৰ। 3ৰে কাটা 9ক 3বাৰ যাব আৰু 12ক 4বাৰ যাব,
এতে আমি কইতো দুই সমস্ত চারি ভাগৰ তিনি আৰু হেতুকে লিখিম আমি চারি ভাগৰ 11 বছৰ দুই চারি গুণ আঠ আর তিনি আহে তিনি 11 এতিয়া আই ইজ ইকুয়াল টু পি এন আর হৰণ 100 এই উত্তৰটো আমি কি পাম যে পি মানে 1500 এন মানে চারি ভাগৰ 11 আৰু আর মানে হল 12 এতিয়া আমি চারি গুণক নমাই নিছো যেটো ইয়াতে ভগ্নাংশৰ হৰত আছিলে চারিটো চারিটো আমি কোনক নমাই নিছো তলত থাকিল চারি পূরণ 100 উপর থাকিল 15 পূরণ 11 পূরণ 12 এটা আমি 100 15 কাটো 15 বার যাব চারিরে 12 তিনি বার যাব গতি 15 পূরণ 11 পূরণ 3 আর এটা যদি পূরণ করি সব 495 হব 15 পূরণ 11 পূরণ 3 পূরণটো চাই লবা তোমালোকে গতি কি হল গই 495 পালো গই আমি এইটো হবো ফুট ফুট হবো 495 টাকা আকো সবৃদ্ধি মূল লাগিব মূলধনৰ লগত সূত্র আমি যোগ কৰিব লাগিব মূলধনৰ 1500 টাকা সুদ হল 495 টাকা মুঠতে হল গৈ 1995 টাকা গতিকে আমাৰ সুদ হব গৈ 495 টাকা আৰু সমৃদ্ধি মূল 1995 টকা গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ' যোগে তোমালোকক আমি এই অনুশীলনীটোৰ অন্তিম গণিত দুটা কৰি দিলোঁ পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তোমালোকৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ।